ৰাইট চাইডে আহা হেলকাইছ আজি এক্সেণ্ড ডেলিভাৰী হ'ব কাষ্টমাৰ ফ্ৰম গোলাঘাট বৰপথাৰ এয়া এক্সেণ্ড এখন উলিয়াই আছোঁ এইকেইদিন চলোৱাই হোৱা নাইখন যিহেতু ফাইনেন্সত দিয়া গৈছিলে গাড়ীখনৰ ভিতৰতে সোমাই আছিলে আৰু গোটেই আনাৰ পৰা আৰু সেইবিলাক লৈ যা এয়া উলিয়াই আছোঁ অলপ চাফ চিকুণ কৰি এয়া উলিয়াই আছোঁ অলপ চাফ চিকুণ কৰি গাড়ী আজি যাব আৰু গোলাঘাটলৈ তেওঁলোক আহিলে মই গা পা ধুই ফ্ৰেছ হ'ব দিছোঁ অলপ ৰেষ্ট ল'ব দিছোঁ যোৱা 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 এইখন মাত্ৰ ফৰ্টিন নাইন থাউজেণ্ড চলা আছিলে গাড়ীখন গাড়ীৰ লুক্স চাওক গাড়ীৰ লুক্স একদম মজা হৈ আছিলে এইখন একচেন ৰেড বিউটি ৰেড বিউটি ৰেট বিউটিখন যাব আজি গোলাঘাটলৈ এইখন একদম বাম্বাৰটো বাম্বাৰ অৰিজিনেল পেণ্ট গাড়ী একদম চিকচিকীয়া হৈ আছে এইখন এক্সোৱেলি ফাইনেন্সতে দিয়া হৈছে আৰু এইয়া আমাৰ হ'বলগীয়া অনা এই তোমালোকক কৈ আছিলে গোলাঘাট গোলাঘাট নামটোৱে হয় গতিকে গোলাঘাটলৈ গাড়ীখন যাব আৰু অঁ ফাইনেন্সতে লোৱা হৈছে একচুৱেলি গাড়ীখন মই যেতিয়া আনিছিলোঁ তেওঁ সেই দেখি পেলাই মোক বুকিং কৰিছিলে ন দহ হাজাৰ টকা এডভান্স দিছিল তেতিয়া ফাইনেন্সৰ কাৰণে ফাইলটো লগাইছিল গাড়ী চাব অহাও নাছিলে তেনেকৈ ফাইনেন্স হ'ল লোনো এপ্ৰুভ হ'ল একে গাড়ীয়ে আজি ডেলিভাৰীহে নিব আহিছে আৰু বাকী কেনেকৈ কেনেকুৱা কি পেলাই তেতিয়া সেইটো গাড়ী তেনেকৈ পাইছোঁ তেনেকৈ ভালেই পাইছিলোঁ তাতকৈ ভাল পাইছে চাবলৈ অহা নাই বাৰু তেওঁ মানে অলপ মানে মনটো দেখুৱাই ভয় ভয় লাগি আছে আহি যায় একদম ছেটিছফাই হৈ গৈছে থেংক ইউ দাদা আহক দাদা ভাবিছিলো হয় এয়া বৌয়া দাদা আৰু আপোনাৰ লগৰ গোটেইকেইজন আহিলে আৰু ৰাতিয়ে আহিলে মই ষ্টেচনৰ পৰা লৈ আহিলোঁগৈ ট্ৰেইনতে আহিছিলে বৌ কেনেকুৱা পালে ঘৰত ভাবি যিটো আছিলে সেইটো পাইছে নাই এক্সাইটেড এটা থাকে ন মানে চবে গাড়ী এখন ল'ম কেনেকুৱা আৰু কি তাকে আকৌ নেদেখাকৈ পইচাও এডভান্স কৰিছে লোনো হৈ গৈছে গাড়ীও চোৱা নাই এইটো এটা ডাঙৰ ৰিস্ক হৈ যায় ন কেছত ল'লে গাড়ীখন বোলো পচন্দ হোৱা নাই কেনচেল কৰাৰ চান্স এটা থাকে কিন্তু এইখনতো ফাইনেন্সত কেঞ্চেল কৰিব নোৱাৰিব আপুনি গাড়ী পচন্দ নহ'লেও মানে এইটো এটা ডাঙৰ ৰিস্ক তথাপিও ধৰক বিশ্বাসতে লৈছে আৰু নহয় আৰু সেই বিশ্বাসটো মই ৰাখিব পাৰিছোঁনে এই গাড়ী মই যেনেকৈ দেখাইছিলোঁ তেওঁলোকে তেনেকৈয়ে আহি পালেহি এইখন সেয়া গতিকে ফাইনেন্সতে দিলোঁ এইখনত ডাউন পে'মেণ্ট যিমান ডেৰ লাখ দিয়া হৈছিল ন ডেৰ লাখ টকা ডাউন পে'মেণ্ট দিছিল কিস্তি কিমান গাড়ী আছিলে সাত হাজাৰ সাত হেজাৰ সাত হাজাৰকৈ ই এম আই আহিছে বহুতে সুধি থাকিব মানে সেইটো কথাকে আকৌ কৈ দিছোঁ এইখন এক্সেণ্ট এয়া হ'বলগীয়া অনা নতুন গাড়ী খুবেচ্ছা থাকিল আহিবা আকৌ দিয়া গোলাঘাটৰ ঢেৰ মিটিং হ'ল আৰু সোমাওঁ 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 যাম অঁ দিয়া অ দিয়া বেলেগ আহিলে সোমাবাহি আৰু যাক বহ লগ পাম আকৌ অঁ ঠিক আছে বাই বাই 也就这个了。Yes,